Hello friends, welcome back to my YouTube channel Health Tips Iqbal. পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱী সকল, আজি এটা ভাল কফ সিৰাপৰ বিষয়ে কথা পাতিম। আপোনালোকক মই স্ক্ৰীনত ধুনীয়াকৈ দেখুৱাইছো অল টাইম CF কফ সিৰাপ। কেনেকুৱা ধৰণৰ কফ হলে বা কাহ হলে খাব পাৰিব, তাৰ ডোজ কেনেকুৱা, কিবা সাইড ইফেক্ট আছে নেকি, কোম্পানী প্ৰাইস, কম্পোজিশনে কেনেকুৱা কাম কৰে, গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅটো চাব। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল সাৰ্ভিস এণ্ড এসেনশিয়াল ডাক ট্ৰেইনাৰ। বন্ধু বান্ধৱী সকল, অল টাইম CF কফ সিৰাপ সুগাৰ ফ্ৰী হয়, ডায়াবেটিস থকা ৰোগীসকলেও খাব পাৰিব আৰু এটা বটলত 100 ml থাকে। তাৰ মূল্য হল 101 টকা, অকমান দাম বেছি হয় কিন্তু ৰিজাল্ট বহুত ভাল। অল টাইম CF বহুত পুৰণি কোম্পানী, ভাল কোম্পানী, SH ফাৰ্মাচিউটিকেলে বনাইছে। অল টাইম CF বহুত ভিউৱাৰ্ছে ব্যৱহাৰ কৰিছে। তাৰ ৰিজাল্ট কেনেকুৱা, কোনে কোনে ব্যৱহাৰ কৰিছে প্লিজ কমেন্ট বক্সত জনাব। অল টাইম CF কফ সিৰাপত 3টা কম্পোজিশন দিয়া হৈছে। ডেক্সট্ৰমেথৰফিন হাইড্ৰক্লোৰাইড, যিটোৱে বুকুত যি কাহ জমা হয়, ঠাণ্ডাৰ কাৰণে হওক, এলাৰ্জিৰ কাৰণে হওক, যিকোনো কাৰণত সেই কাহটো গলাই দিয়ে আৰু উলাই দিয়ে। তাৰপিছত ক্লৰফেনামিন বেলেগ, যিটো এন্টি হিষ্টামিনিক হিচাপে ব্যৱহাৰ কৰা হয়, এন্টি এলাৰ্জি হিচাপে ব্যৱহাৰ কৰা হয়। যিকোনো কাৰণত কাহ হৈছে বা আগৰ পৰা এলাৰ্জি আছে, তেওঁৰ নাকত খজুৱাই থাকে বা চৰ্দি হৈ যায়, ধূলা-বালুত কাম কৰিলে, ডাষ্টত কাম কৰিলে চৰ্দি হয়, কাহ হৈ যায়, কাহ নোলায়, তেনেকুৱা কণ্ডিশ্যনত এলাৰ্জিক হিচাপে এই কম্পোজিশনটো এজন চিকিৎসকে ৰোগীক প্ৰেছক্ৰাইব কৰে। তাৰপিছত ফেনাইলফেনামিন হাইড্ৰক্লোৰাইড, নাকত জাম হৈ গৈছে, নাকৰ পৰা যি চৰ্দি, সেই চৰ্দি নোলায়, তেনেকুৱা কণ্ডিশ্যনত বা বুকুত কফ জমা হৈ গৈছে, নোলায়, এই ফেনাইলফেনামিন হাইড্ৰক্লোৰাইডে এলাৰ্জিকৰ কাম কৰে আৰু গলাত সহায় কৰে, অৰ্থাৎ চৰ্দিত কাম কৰে। এক কথাত গলে এজন ৰোগীৰ কিবা কাৰণত কফ হৈ গৈছে, ঠাণ্ডাৰ কাৰণে হওক বা ডাষ্টত কাম কৰিছে, ধূলা-বালিত কাম কৰিছে, কৰাৰ কাৰণে কফ হৈ গল, কাহ নোলায়, ডিঙিত খজুৱাই থাকে, নাকত খজুৱাই থাকে, চৰ্দি হয়, চকুৰে পানী ওলায়, তেনেকুৱা কণ্ডিশ্যনত অল টাইম CF কফ সিৰাপ খাব পাৰিব। এলাৰ্জিক কফ হলেও খাব পাৰিব, ড্ৰাই কফ হলেও খাব পাৰিব। আৰু ডায়াবেটিস থকা ৰোগীসকলে কেনেকুৱা ধৰণৰ কফ সিৰাপ খাব লাগে বা কি কফ সিৰাপ খালে ভাল ৰিজাল্ট হ'ব, বহুত ভিউৱাৰ্ছে মোক ৰিকুৱেষ্ট কৰিছে ভিডিঅ' বনাবৰ কাৰণে, সেই আজি ভিডিঅ'টো বনাই আছো। কাৰণ ঠাণ্ডাৰ সময়ত ডায়াবেটিস থকা ৰোগীসকলৰ কফ হলে কি ঔষধ খালে ভাল ৰিজাল্ট হ'ব, আপোনালোকক মই অল টাইম CF সুগাৰ ফ্ৰী হয় এই ঔষধটো খাব পাৰিব, বহুত ভাল ৰিজাল্ট। বহুত ডায়াবেটিস থকা ৰোগীসকলে এই সিৰাপটো খাইছে, নিশ্চয় ৰিজাল্ট ভাল পাইছে। অল টাইম CF 20 বছৰৰ ওপৰত যিকোনো ব্যক্তিয়ে ড্ৰাই কফ হওক, এলাৰ্জিক কফ হওক খাব পাৰিব। 10 ml কৈ 8 ঘণ্টাৰ মূৰে মূৰে, অৰ্থাৎ 3 বাৰ, 5 দিন বা 7 দিন, একেবাৰে বৃদ্ধলৈকে খাব পাৰিব। 20 বছৰৰ তলত 10 বছৰৰ পৰা 20 বছৰলৈকে 6 ml পৰা 7 ml লৈকে ডেইলি 3 বাৰ, আৰু 10 বছৰৰ তলত 5 বছৰৰ ওপৰত যদি হয় 2.5 ml কৈ, আৰু এজন চিকিৎসকে বয়স অনুপাতে বেমাৰ অনুযায়ী ডোজটো নিৰ্ধাৰণ কৰিব। অল টাইম CF কফ সিৰাপ যিকোনো ফাৰ্মাচীত সহজে পাই যাব, অনলাইন ফ্লিপকাৰ্ট, এমাজনত পাই যাব। অল টাইম CF হোৱাৰ আগতে এজন চিকিৎসকৰ পৰামৰ্শ কৰি অল টাইম CF খাব, নিজে নিজে নাখাব। অল টাইম CFৰ ৰিভিউ এইখিনি। আশা কৰো আপোনালোকে অল টাইম CFৰ বিষয়ে সকলো কথা বুজি পাইছে। যদি মোৰ ভিডিঅ' ভাল লাগে লাইক কৰিব, কমেন্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু যদি নতুন হয় সাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব। আজিৰ ভিডিঅ' ইমানেই, সকলো ভালে থাকক, ধন্যবাদ।